নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল ই কক্সালে স্বাগতম জনাই মই জ্যোতিৰাশে আৰম্ভ কৰিব ওলাইছো আজিৰ ভিডিঅ' আজি আমি পঢ়িব ওলাইছো ষষ্ঠ শ্ৰেণী অসমীয়া বিষয়ৰ উন্মেষ পাঠ্যপুথিৰ চৈধ্য নম্বৰ পাঠ নদীদ্বীপে ৰঙিয়াই ছাত্ৰ ছাত্ৰীসকল এইটো পাঠৰ আজি আমি তৃতীয় অংশ আলোচনা কৰিবলৈ গৈ আছো এইটো অংশত আমি পাট ভিত্তিক ক্ৰিয়াকলপত থকা প্ৰশ্নসমূহ আলোচনা কৰিম আহাচোন কি কি প্ৰশ্ন দিছে সেয়া চাওঁ আমাক প্ৰথম প্ৰশ্ন দিছে তলত দিয়া প্ৰশ্নসমূহৰ শুদ্ধ উত্তৰটো বাচি উলিয়াই সঠিক বিত্তটো পূৰ কৰা ছাৰ ইমান ডাঙৰ সেইটো কি চৰাই কথাষাৰ কোনে সুধিছিল ঠিক আছে আমাৰ বিকল্পকেইটা হৈছে ৰাচিংজাই মিৰলঙে চাংপি আৰু উৰ্মিয়ে গতিকে এই চাৰিটা বিকল্পৰ ভিতৰত হৈছে শুদ্ধ উত্তৰ কি বাৰু মীৰ লঙে মীৰ লঙে হৰেণ হাজৰিকা ছাৰক সুধিছিলে যে ছাৰ ইমান ডাঙৰ সেইটো কি চৰাই চিলনী চৰাইটোক দেখা পাই পেলাই সি সুধিছিলে ঠিক আছে গতিকে আমি শুদ্ধ উত্তৰটো পাইছো মীৰ লঙে আৰু এতিয়া আমি এই বিত্তটো পূৰ কৰিম এইদৰে ঠিক আছে গতিকে ছাত্ৰ ছাত্ৰীসকল আমাৰ যিহেতু গ নম্বৰ বিকল্পটো শুদ্ধ উত্তৰ হয় গতিকে আমি গ নম্বৰ বিত্তটো এইদৰে পূৰ কৰি ল'ম ঠিক আছে এতিয়া আমি পিছৰ প্ৰশ্নটোলৈ যাওঁ পিছৰ প্ৰশ্নটো আমাক দিছে পানীৰ লহৰত ৰঙীন মুকুতামণিবোৰ কিয় জিলিকি উঠাৰ দৰে লাগিছিল গতিকে আমাৰ চাৰিটা বিকল্প দিছে বিকল্পকেইটা আমি পঢ়ি চাওঁ অহাচোন ক নম্বৰ দিছে ব্ৰহ্মপুত্ৰ নৈখন বিশাল হোৱাৰ বাবে খৰ ফেৰীখন নৈৰ পাৰে পাৰে গৈ থকাৰ বাবে গ নম্বৰ অষ্টগামী বেলিৰ পোহৰ নৈৰ পানীত পৰাৰ বাবে আৰু ঘ নম্বৰ কহুৱা ফুলবোৰ বতাহত হালি জালি থকাৰ বাবে গতিকে আমাৰ ইয়াৰে শুদ্ধ উত্তৰ কোনটো হব বুলি ভাবিছা তোমালোকে কোৱাচোন আমাৰ শুদ্ধ উত্তৰ হব অষ্টগামী বেলিৰ পোহৰ নৈৰ পানীত পৰাৰ বাবে পানীৰ লহৰত ৰঙীন মুকুতামণিবোৰ জিলিকি থকাৰ দৰে লাগিছিলে গতিকে ইয়াৰে শুদ্ধ উত্তৰ হব গ নম্বৰ বিকল্পটো গতিকে আমি গ নম্বৰ বিকল্পটো বিত্তটো আমি পুৰ কৰি লওঁ ঠিক আছে এতিয়া ছাত্ৰ ছাত্ৰীসকল আমাক ইয়াৰ পিছৰ প্ৰশ্নটো কি দিছে চাও আহা তুমি ওপৰৰ উত্তৰকেইটা কিয় শুদ্ধ বুলি বাছি ললা তোমাৰ সহপাঠীৰ লগত আলোচনা কৰি কোৱা গতিকে আমাৰ উপৰোক্ত প্ৰশ্ন দুটা আছিলে কি কি যে ছাৰ ইমান ডাঙৰ সেইটো কি চৰাই বুলি কোনে সুধিছিলে সেইটো আমি পাঠটোৰ মাজতে গম পাইছিলো যে মীৰলঙে হৰেণ হাজৰিকা ছাৰক সুধিছিলে আৰু পানীৰ লহৰত ৰঙীন মুকুতা মণিবোৰ কিয় জিলিকি উঠিছিলে কাৰণ অষ্টগামী বেলিয়ে কি কৰিছিলে তাৰ পোহৰৰ ফলত নৈৰ পানীত জিলিকি থকাৰ দৰে লাগিছিলে ইয়াৰে আমি এইদৰে কব পাৰো ঠিক আছে তাৰ পিছৰ প্ৰশ্নটো চাও আহ নদীদ্বীপে ৰিঙিয়াই পাতী পঢ়া আৰু ভ্ৰমণ কাহিনীটো সহপাঠীৰ আগত বৰ্ণনা কৰা গতিকে ছাত্ৰ ছাত্ৰীসকল এই প্ৰশ্নটো তোমালোকলৈ এৰিছো তোমালোকে নদীদ্বীপে ৰিঙিয়াই পাতী ভালদৰে পঢ়ি পেলাই এই ভ্ৰমণ কাহিনীটো সহপাঠীৰ লগত আলোচনা কৰি কবা ঠিক আছে শব্দবোৰৰ অৰ্থ অভিধান চাই লিখা গতিকে কি কি শব্দ আছে অপৰূপ পৰিভমি দলিচা থৌকি পাথ অভিভূত হুমুনীয়া গতিকে ইয়াৰে উত্তৰকেইটা আমি কি কি পালো চোৱাচোন অভিধানত যদি আমি চাওঁ তেনেহলে আমি ইয়াৰে উত্তৰকেইটা পাম অপৰূপ মানে হৈছে অতি সুন্দৰ বা মনোহৰ ঠিক আছে বিৰাট ধুনীয়া সেইটোকে অপৰূপ বুলি কয় পৰিভূমি মানে কি তোমালোকক কৈছিলো মনত আছে নহয় ভ্ৰমণকাৰী বা দেশ বিদেশ ঘূৰি ফুৰা ঠিক আছে পৰিভূমি চৰাই পাইছিলো আমি হয়নে নহয় ঠিক আছে এবাৰ পাইছো দলিচা বগা ধুনীয়া কাপোৰে সাজি দিয়া সজ্জা ঠিক আছে দলিচা পাৰি দিয়া বুলি যে কয় ঠিক আছে তাৰ পিছত কি শব্দ দিছে থৌ কি বাথৌ হঠাৎ কিবা এটা দেখা বা অনুভৱ হোৱা অভিবক্তি ঠিক আছে গতিকে হঠাতে যদি কিবা এটা দেখা বা অনুভৱ হোৱা অভিব্যক্তিক আমি ফকি পাঠ বুলি কওঁ অভিভূত গভীৰ ভাৱে প্ৰভাৱিত হোৱা মই তোমাৰ কামটো দেখি অভিভূত হৈ পৰিলো তোমাৰ চিত্ৰখন দেখা পাই পেলাই মই অভিভূত হৈ গলো তাৰমানে একেবাৰে প্ৰভাৱিত হোৱা ঠিক আছে হোমুনীয়া হোমুনীয়া মানে হৈছে গভীৰ ভাৱে আৱেগ্ৰস্ত বা প্ৰভাৱিত হোৱা ঠিক আছে আমি হুমুনীয়া কাৰিছো এইটো মানে কি কৈছে গভীৰভাৱে আৱেগগ্ৰস্ত বা প্ৰভাৱিত হোৱা অভিভূত হৈছে গভীৰভাৱে প্ৰভাৱিত হোৱা ইয়াতেও আমি পাইছো যে হোমুনীয়াটো গভীৰভাৱে আৱেগ্ৰস্ত বা প্ৰভাৱিত হোৱা কিন্তু দুইটাৰে পাৰ্থক্য এইটোৱে যে অভিভূত মানে ভাল লগা বা হোমুনীয়া মানে হৈছে দুখৰ হুমুনীয়া ঠিক আছে মানুহৰ দুখত মই হুমুনীয়া কাঢ়িলো ঠিক আছে মানুহজনৰ ভাগৰ লগাৰ ফলত তেওঁ হুমুনীয়া কাঢ়িলে ঠিক আছে আকৌ অভিভূত হল যেতিয়া কিবা এটা দেখি ভাল লাগিছে প্ৰভাৱ পৰিছে ঠিক আছে সেইটো হৈছে এতিয়া আমি তাৰ পিছৰ প্ৰশ্নটো চাওঁ আহ পাঁচ নম্বৰ প্ৰশ্নটো চোৱাচোন ছাত্ৰ ছাত্ৰীসকল মাজুলীলৈ ভ্ৰমণলৈ কাৰ নেতৃত্বত গৈছিল ছাত্ৰ ছাত্ৰীসকল যে মাজুলীলৈ গৈছিলে কাৰ লগত গৈছিলে কাৰ নেতৃত্বত গৈছিলে ঠিক আছে গতিকে ইয়াৰে শুদ্ধ উত্তৰটো আমি কিদৰে লিখিব পাৰো ছাত্ৰ ছাত্ৰীসকল মাজুলী ভ্ৰমণলৈ হৰেণ হাজৰিকা ছাৰৰ নেতৃত্বত গৈছিলে ঠিক আছে গতিকে আমি এবাৰ পিছৰ প্ৰশ্নটো চাওঁ আহা শ নম্বৰ প্ৰশ্নটো হৈছে মাজুলী যাবলৈ তেওঁলোকে ফেৰীৰ কোনটো ঘাটৰ পৰা যাত্ৰা কৰিছিলে মাজুলীলৈ যাবলৈ তেওঁলোকে ফেৰীৰে নিমাতী ঘাটৰ পৰা যাত্ৰা কৰিছিলে গতিকে নিমাতী ঘাটৰ পৰা সিহঁতে কমলোৱাবাৰী ঘাটলৈ গৈছিলে ঠিক আছে তাৰ পিছৰ প্ৰশ্নটো চোৱাচোন ব্ৰহ্মপুত্ৰৰ চাপৰিটোৰ পৰা ৰিণিকি ৰিণিকি কিহৰ সুৰ ভাহি আহিছিল মনত আছে নহয় তোমালোকৰ ঐনিতমৰ সুৰ ভাহি আহিছিল গতিকে উত্তৰটো আমি কিদৰে লিখিব পাৰো ব্ৰহ্মপুত্ৰৰ চাপৰিটোৰ পৰা ৰিণিকি ৰিণিকি ঐনিতমৰ সুৰ ভাহি আহিছিল ঠিক আছে গতিকে আমি উত্তৰটো এইদৰে লিখিব পাৰো তাৰ পিছৰ প্ৰশ্নটো চা আহা মাজুলী আৰু যোৰহাট সংযোগী দলংখনৰ নিৰ্মাণ কাৰ্য তেওঁলোকে কোনটো ঘাটেৰে যাওঁতে দেখা পাইছিল মাজুলী আৰু যোৰহাট সংযোগী দলংখনৰ নিৰ্মাণ কাৰ্য তেওঁলোকে উভতনি যাত্ৰাত অফলা মুখ ঘাটেৰে যাওঁতে দেখা পাইছিল ঠিক আছে গতিকে ইয়াৰে উত্তৰটো আমি এইদৰে লিখিব পাৰো হব তাৰপিছত প্ৰশ্নটো চাহ আহা মাজুলীত থকা বিশ্ববিদ্যালয়খনৰ নাম কি গতিকে মাজুলীত এখনেই বিশ্ববিদ্যালয় আছে সেইখনৰ নাম হৈছে মাজুলী সাংস্কৃতিক বিশ্ববিদ্যালয় ঠিক আছে মাজুলীত থকা বিশ্ববিদ্যালয়খনৰ নাম হল মাজুলী সাংস্কৃতিক বিশ্ববিদ্যালয় ঠিক আছে গতিকে মনত ৰাখিব চেষ্টা কৰিবা ইয়াৰ পিছৰ প্ৰশ্নটো চাওক ছয় নম্বৰ প্ৰশ্নটো দিছে কোনে কেতিয়া আৰু কিয় কৈছিল লিখা ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ দাঁতি কাষৰীয়া বিল জলাশয় আদিৰ আশে পাশে শামুক ভঙা কাণমুচৰি মাছৰুকা পানীকাউৰী গংগা চিলনী ডাও খৰালি বালিমাহী আদি অনেক চৰাই থাকে শীতকালত এই বিল জলাশয়বোৰলৈও বহু পৰিভ্ৰমী চৰাইও আহে এতিয়া ইয়াৰে উত্তৰটো হব এই বাক্যটো হাজৰিকা ছাৰে গৈছিল মীৰ লঙে কৌতুহলে সুধিছিলে ছাৰ এইটো কি চৰাই তেতিয়া হাজৰিকা ছাৰে তাৰ উত্তৰত এইখিনি কথা কৈছিলে ঠিক আছে তাৰ পিছৰ প্ৰশ্নটো চাওঁ আহা নাদ ভাওনা আদিত যেতিয়া মুখা ব্যৱহাৰ কৰা হয় মুখাবোৰ জীৱন্ত ৰূপ লয় ঠিক আছে গতিকে এই বাক্য হাজৰিকা ছাৰে কৈছিল ছাত্ৰ ছাত্ৰীসকলে চামগুৰি সত্ৰ ভ্ৰমণ কৰি মুখা দেখি থাকোতে কৈছিলে ঠিক আছে গতিকে হাজৰিকা ছাৰে কৈছিলে আৰু চামগুৰি সত্ৰ যেতিয়া সিহঁতে ভ্ৰমণ কৰি আছিলে তেতিয়া কথাষাৰ কৈছিলে ঠিক আছে সাত নম্বৰ প্ৰশ্নটো চোৱাচোন বানপানী আৰু গড় খহনীয়াই মাজুলীত কেনেধৰণৰ সমস্যাৰ সৃষ্টি কৰে পাঠৰ আধাৰত বুজাই লিখা গতিকে বানপানী আৰু গৰাখহনীয়াৰ কথা তোমালোকে জানাই পাঠটোত আমি পাইছো মাজুলীত কেনেকে গৰা খহনীয়াই বাধাগ্ৰস্ত সৃষ্টি কৰিছে এতিয়া ইয়াৰ উত্তৰটো আমি কেনেদৰে লিখিম বানপানী আৰু গৰা খহনীয়াই মাজুলীত ভয়ংকৰ সমস্যাৰ সৃষ্টি কৰিছে প্ৰতি বছৰে ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীয়ে মাজুলীৰ বহু খেতি পথাৰ আৰু ঘৰ দুৱাৰ নষ্ট কৰে গৰা খহনীয়াৰ ফলত মাজুলীৰ বহু মাটি ব্ৰহ্মপুত্ৰৰ বুকুত জাহ গৈছে যাৰ ফলত নদীদ্বীপটোৰ আকাৰ ক্ৰমান্বয়ে সৰু হৈ আহিছে ঠিক আছে গৰা খহনীয়াৰ ফলত নদীদ্বীপটোৰ আকাৰ সৰু হৈ আহিছে আৰু এই খহনীয়াৰ বাবে বহুতো ঐতিহাসিক সত্ৰ নিচিহ্ন হৈ গৈছে গতিকে এই গড় খহনীয়াৰ ফলত কি হৈছে বহুতো সত্ৰ এই পানীত যা গৈছে ইয়াৰ ফলত মাজুলীৰ মানুহৰ জীৱন জীৱিকা কৃষি আৰু সাংস্কৃতিক ঐতিহ্যৰ ওপৰত এক গভীৰ সংকট নামি আহিছে গতিকে গৰাখহনীয়া আৰু বানপানীয়ে কিদৰে মাজুলীবাসীক আৰু মাজুলী নদীদ্বীপটোক বাধাগ্ৰস্ত সৃষ্টি কৰিছে তোমালোকে গম পালা গতিকে ছাত্ৰ ছাত্ৰীসকল আজি আমি সাত নম্বৰ প্ৰশ্নলৈকে ইমানতে আলোচনা শেষ কৰিলোঁ অহা ক্লাছত আমি বাকী ৰৈ যোৱা অংশখিনি আলোচনা কৰিম তেতিয়ালৈ তোমালোকে ভালকে পঢ়িবা আজিলৈ সামৰিছোঁ নমস্কাৰ